প্ৰত্যাহ্বান কি হ'ব আপোনাৰ? প্ৰত্যাহ্বান কেনেধৰণৰ প্ৰত্যাহ্বান? বিৰোধীৰ মই কৈছোৱে যে যিহেতু এইখন এখন যুঁজ, গতিকে যুঁজত আমি সম্পূৰ্ণ শক্তিশালীভাৱে আমি যুঁজত নামিম। আৰু মই এইটো নকওঁ যে বিৰোধী মই একেবাৰে মানে নাই বা আছে তেনেকুৱা ধৰণৰ ক'ব নিবিচাৰোঁ, কাৰণ যুঁজত মোৰ শক্তিটো মই সম্পূৰ্ণ প্ৰয়োগ কৰোঁ। যদি বিৰোধী দুৰ্বল হয় তেতিয়াহ'লে মোৰ শক্তি কমকৈ প্ৰয়োগ হ'ব, আৰু যদি বিৰোধী শক্তিশালী হয় মোৰ অলপ শক্তিটো বেছিকৈ প্ৰয়োগ হ'ব, কিন্তু মোৰ শক্তিটো যেতিয়া মই সম্পূৰ্ণ প্ৰয়োগ কৰিম, গতিকে মই সুন্দৰভাৱে উপকৃত হৈ পেলাই মই জিকি পেলাই ওলাই আহিম। সেইটোৱে আমি ৰাইজৰ লগত কথা পাতিম। আৰু যিহেতু আপোনালোকে জানে যে আমি সদায় ৰাইজৰ লগত থাকোঁ, আমি একেবাৰে সাধাৰণ মানুহ, ৰাইজৰ লগত থকা মানুহ, গতিকে ৰাইজৰ লগত থাকিম, ৰাইজৰ পৰা তেওঁলোকৰ প্ৰব্লেমছসমূহৰ বিষয়ে জানিম, আমি তেওঁলোকৰ চলিউশ্যন উলিয়াবলৈ চেষ্টা কৰিম। তেনেকৈ আমি ৰাইজৰ মাজত যেতিয়া থাকিম তেওঁলোকৰ প্ৰব্লেমছসমূহ আমি বহুত ওচৰৰ পৰা চাম যেতিয়া, আৰু তাৰ চলিউশ্যন উলিয়াবলৈ আমি চেষ্টা কৰিম। মই ক'লোৱে যে মই মোৰ শক্তিৰে মই আগবাঢ়ি যাম, গতিকে মই কোন শত্ৰু সেইটো মই চাব মানে নোখোজো। যোন আগত আহিব শত্ৰু হিচাপে তেওঁলোকতে মই যুঁজিবলৈ সম্পূৰ্ণ চেষ্টা কৰিম। মই কৈছোৱে যে মইতো মাত মাতিবলৈ পুৰা চেষ্টা কৰিম, কাৰণ বিগত দিনত মই যেতিয়া সৰুকে হ'লেও যেতিয়া গুৱাহাটীৰ ডেপুটি মেয়ৰ হিচাপে দায়িত্বত আছিলোঁ, তেতিয়াও মই যিমানখিনি ক'ব লাগে হয়তো তাতকৈ বেছি কোৱাই যায় কেতিয়াবা, গতিকে আমি সজোৰে সেইবোৰ উত্থাপন কৰি পেলাই তাক চেষ্টা কৰিছিলোঁ যে কামখিনি কৰিবলৈ। গতিকে আগন্তুক দিনতো মানে যিখন আমাৰ লোকেল বডিখন যেনিবা সৰু, আৰু তাত সংসদখন যেনিবা ডাঙৰ, আৰু তাত বেছি মেম্বাৰ থাকিব, আৰু তাততো আমাৰ শ্ৰদ্ধাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া থাকিব, অমিত শ্বাহ ডাঙৰীয়া থাকিব, জে পি নাড্ডা ডাঙৰীয়া থাকিব, আৰু ৰাজনাথ সিং ডাঙৰীয়া থাকিব, নীতিন গাডকাৰী ডাঙৰীয়া থাকিব, আমাৰ কিমানগৰাকী, আমাৰ নিৰ্মলা সীতাৰমন থাকিব, স্মৃতি ইৰাণীজী থাকিব, কিমান আমাৰ দিগ্গজ নেতা নেত্ৰীসকল আছে। গতিকে মই চবতকৈ মই আচলতে মানে খুব এনেকুৱা এটা হেৰিত আছোঁ যে মই তেখেতসকলৰ পৰা যে শিকিব পাম, তেখেতসকলৰ কথা শুনিব পাম, আৰু স্বচক্ষুৱে তেখেতসকলক দেখিম, সেই আচলতে আনন্দটোৱে মোৰ খুব বেছিকৈ মানে সেই কথাটো মই আচলতে খুব বেছি অনুভৱ কৰোঁ, আৰু সেইটো আশা মোৰ বহুত আছে, গতিকে খুব ভাল লাগিব বুলি মই আশা কৰিছোঁ। আপুনি কিমান আশাবাদী এতিয়া? মইতো খুবেই আশাবাদী, আৰু 110% আশাবাদী, আৰু ভাৰতীয় জনতা পাৰ্টীয়ে ৰাইজৰ কাৰণে ইমানেই কাম কৰিছে যে ৰাইজ এতিয়া আচলতে ভোট দিবলৈ ৰেডি হৈ আছে যে ইলেকশ্যন কেতিয়া আহে, আৰু ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতিগৰাকী কাৰ্যকৰ্তাকে এয়া পঞ্চায়ততে হওক, এছেম্বলিতে হওক বা পাৰ্লিয়ামেণ্টতে হওক, তেওঁলোকে ভোট দিবলৈ ৰেডি হৈ আছে, গতিকে আমি আশাবাদী। বাইদেউ, আন এটা কথা সুধিব বিচাৰিছোঁ, এতিয়ালৈকে বিৰোধী হিচাপে চিহ্নিত হৈছে আপৰ প্ৰাৰ্থীগৰাকী ডক্টৰ ভৱেশ চৌধুৰীয়ে চিহ্নিত হৈছে, বাকী বিৰোধী ঐক্যটো আছে, কেনেধৰণে প্ৰত্যাহ্বান হ'ব বা এতিয়ালৈকে যিহেতু অকল কেৱল আপৰ প্ৰাৰ্থীগৰাকীৰ নামহে মনলৈ আহিছে বা ৰাইজৰ মাজলৈ আহিছে? নহয়, মই ক'লোৱে যে যুঁজ যেতিয়া মই দিম ন, গতিকে মই এইটো মানে কোন তাত আছে, আপ আছে বা কংগ্ৰেছ আছে, কোন আছে, সেইটো মোৰ মেটাৰ নহয়। কিন্তু মই যেতিয়া যুদ্ধ দিবলৈ নামিছোঁ, গতিকে মোৰ যুদ্ধখন মই শক্তিশালীভাৱে যুঁজিম, বাকী কাৰ লগত যুঁজিব মই দেখোন ক'লোৱে, যদি বিৰোধী যদি মানে মানে অলপ দুৰ্বল হয় তেতিয়া মোৰ শক্তিটো কমকৈ লাগিব, বিৰোধী শক্তিশালী হ'বলে মই আৰু অলপ বেছি শক্তি দিব লাগিব বাচ, কিন্তু যুঁজখননো ময়ে জিকিম। আমাৰ ইছ্যুটো মানে কি, আমাৰতো ডেভেলপমেণ্টেই, আৰু আমি সদায় ডে বাই ডে আমাৰ ডেভেলপমেণ্ট হৈয়ে আছে, ডেভেলপমেণ্টেই ভাৰতীয় জনতা পাৰ্টীৰ ইছ্যু, আৰু ভাৰতীয় জনতা পাৰ্টীয়ে দিনক দিনে ডেভেলপমেণ্ট কৰি আছে। আপোনালোকে যেতিয়াই য'তে যায় তাত ইণ্ডিভিজুৱেলি হওক বা কালেক্টিভলিয়ে হওক, চব ধৰণৰ ডেভেলপমেণ্ট কাম কৰি আছে, গতিকে ভাৰতীয় জনতা পাৰ্টীৰ ডেভেলপমেণ্টৰ বাহিৰে বেলেগ ইছ্যু ভাৰতীয় জনতা পাৰ্টীৰ নাথাকে। প্ৰচাৰ কাৰ্যসূচীটো আমি প্লেনিং কৰি পেলাই খুব সোনকালে আমি প্ৰচাৰ আৰম্ভ কৰিম। আপে ইতিমধ্যে তিনিটা সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব আগবঢ়াইছে আৰু কংগ্ৰেছৰ কিছু দিনৰ পাছতে পাৰ্টি তালিকা ঘোষণা কৰিব, এই ক্ষেত্ৰত কি ক'ব আপোনাৰ প্ৰতিক্ৰিয়া কি? চাওক, আমাৰ তিনিটাত কৰিছে বা কেইটাত কৰিছে এইটো মানে আমাৰ কাৰণে মেটাৰ নহয়, কাৰণ মই ইতিমধ্যে কৈয়ে থৈছোঁ যে আমাৰ কাৰ্যকৰ্তাসকল ইমান বেছি শক্তিশালী যে সমগ্ৰ গোটেই অসমখনতে, গোটেই ভাৰতবৰ্ষতে আমাৰ কাৰ্যকৰ্তাসকলে এটা সুন্দৰ ষ্ট্ৰেটেজি ইতিমধ্যে বনাই থৈয়ে দিয়ে, গতিকে সেই ষ্ট্ৰেটেজিত আমাৰ কেৱল নামি যাব লাগে, আমাৰ নতুনকৈ কোনো ষ্ট্ৰেটেজি বনোৱাৰ প্ৰয়োজন নাই। ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাই প্ৰতিটো দিনৰ কাৰণে ষ্ট্ৰেটেজি এনেধৰণে বনাই থৈ দিয়ে যে যেতিয়াই আমি যুদ্ধ কৰিব লাগে তেতিয়াই প্ৰস্তুত। যি লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী ঘোষণা হৈছে আৰু সমগ্ৰ পৰিৱেশ দেখাই আছোঁ, বিজুলী কলিতাৰ মন্তব্যৰ লগতে আমি দেখাইছোঁ, আমি বাহিৰৰ পৰিৱেশ পৰা হ'লে দেখাবলৈ আমি চেষ্টা কৰিম,
বাহিৰলৈ ওলাই আহিবলৈ আমি অনুৰোধ জনাইছোঁ। আৰু বাহিৰৰ পৰিৱেশ সামগ্ৰী পৰিৱেশ কেনেধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছে বৰ্তমান, এক উৎসৱমুখৰ পৰিৱেশ, বিহু যেনে উৎসৱৰ যেন আয়োজন হৈছে তেনেধৰণৰ এক পৰিৱেশ বৰ্তমান ইয়াত দেখিবলৈ পোৱা গৈছে। আমি সামগ্ৰিক পৰিৱেশ দেখাবলৈ চেষ্টা কৰিছোঁ। হয়, আমি ইয়াৰ পৰা বিজুলি কলিতা মেধিক দিল্লীলৈ পঠাই কিমান আশা পাতি বৰ্তমান 100% আমি পঠাইব দিম। কওক কি কওক, আমাৰ কাৰণে খুবেই আনন্দৰ দিন, আজি খুবেই ভাল লাগিছে। আমাৰ আমাৰ ঘৰৰ কাষৰে আমি বৌ বুলি মাতোঁ, আমাৰ ঘৰৰে এগৰাকী ব্যক্তি দিল্লীলৈ যাব আমাৰ হৈ, তেখেতে অসমৰ হৈ মাত মাতিব আৰু বৌৰ সেইখিনি ক্ষমতা আছে বুলি আমি ভালকে জানো। আৰু আমাৰ অঞ্চলৰ কাৰণে আগতেও বহুত কাম তেওঁ কৰিছে, গতিকে আমি 100% 100% আকৌ এবাৰ মোদী চৰকাৰ, বিজুলী বাইদেউ।